গাইছো বাৰু নকবা নকবা মোক অন্ধ বুলি নকবা বিকলাঙ্গ তুমি নকবা মোক অন্ধ বুলি নকবা বিকলাঙ্গ তুমি নকবা মোক অন্ধ বুলি নকবা বিকলাঙ্গ তুমি হও বুলি মই হোৱা নাই কোনো জনমৰ কিবা ভুলৰ বাবে শাস্তি বিঘিলে বিধাতাই আয় ঐ শাস্তি বিঘিলে বিধাতাই নকবা মোক অন্ধ বুলি নকবা বিকলাঙ্গ তুমি আই কোনে দেখো বুপাই কোনে দেখো নে দেখো পজাথাই জুন বেলি তৰা চাই পৰাণ জোৰাবলৈ হেঁপাহ মোৰো জানো নাই আই কোনে দেখো বুপাই কোনে দেখো নে দেখো পজাথাই জুন বেলি তৰা চাই পৰাণ জোৰাবলৈ হেঁপাহ মোৰো জানো নাই আয় ঐ শাস্তি বিঘিলে বিধাতাই নকবা মোক অন্ধ বুলি নকবা বিকলাঙ্গ তুমি মোৰ চকু জুৰি দৃষ্টিহীন হ'ল তাতেনো কিহৰে দায় আজিৰ সমাজৰ বুজা বুলি ভাবি বহুতে নিদিয়ে ঠাই মোৰ চকু জুৰি দৃষ্টিহীন হ'ল তাতেনো কিহৰে দায় আজিৰ সমাজৰ বুজা বুলি ভাবি বহুতে নিদিয়ে ঠাই সংকৃত মই হোৱা নাই সংকৃত মই হোৱা নাই পবিত্ৰ জ্ঞান বুধে ধাৰ বিনাশী দেশকুল নিমুজলাই আয় ঐ শাস্তি বিঘিলে বিধাতা কাৰণ কিয় মই ক'ব লাগিব এটা কথাই মই আজি 2-4 বছৰ আগৰ পৰাই মই বহুত ভাবি আছিলোঁ যে জুবিন দাক এবাৰ লগ পাম বা জুবিন দাক লগ পোৱাৰ এটা সপোন জুবিন দাৰ লগত গীত গাম জুবিন দাৰ পৰা কিছুমান মনোৰঞ্জন ল'ম আৰু জুবিন দাৰ হাতত হাত ধৰি জুবিন দাক এবাৰ চুই চোৱাৰ প্ৰেৰণা আছিল গতিকে অসমবাসী ৰাইজে মোক অলপ সহায় কৰক আৰু জুবিন দাক এবাৰ সাৱটি ধৰিবলৈ যাতে মোক প্ৰেৰণা দিয়ক আৰু ৰাইজে যাতে আগবাঢ়ি আহক মোক আগবঢ়াই লৈ যাওক সেয়াই মোৰ ফালৰ পৰা আশীৰ্বাদ